দেখি মুখখন চাওঁ মুখখন চাওঁ আৰু মই আজি আহি আছোঁ এতিয়া অসমীয়া লাহন সীমান্ত লাহনদাৰ ঘৰলৈ আৰু তেখেতে যিহেতু ফিফটি থাউজেণ্ড ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে বহুত দিনৰ পৰা তেখেতে মাতি আছিলে আহিব পৰা নাছিলোঁ আজি যিহেতু এটা জল' চিপছৰ যিটো চেলেঞ্জ তেখেতে কিন্তু গম নাপায় মই আহি আছোঁ বুলি এতিয়া মই তেখেতক ফোনহে কৰিম যে মই আহি আছোঁ ঘৰত আছে নে নাজানো যদি আছে তেখেতৰ ভিডিঅ'টো ধুনীয়া হ'ব আৰু আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো চাই থাকিলে শেষলৈকে চাই আপোনালোকে গম পাব যে তেখেত যিহেতু জ্বলা খাই বিৰাট ভাল পায় ভাতৰ লগত অকল বিজ জলকীয়া বিজ জলকীয়া বিজ জলকীয়াই খাই থাকে আৰু মানে জ্বলা কেনেকে খাই মই নাজানো ইমানেই জ্বলা খাব পাৰে নহয় তেখেতে এতিয়া চাওঁচোন এই জলো চিপছৰ যিটো গৈ আছো তেখেতে সেইটো কমপ্লিট কৰিব পাৰে নে নোৱাৰে আৰু গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে যিজনে জ্বলা খাই তেখেতে জলো চিপ্ছৰ চেলেঞ্জটো কমপ্লিট কৰিব পাৰে নে নোৱাৰে তেখেতৰ অৱস্থাটো কি হওক ডেঞ্জাৰো হ'ব পাৰে ভিডিঅ'টো গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই আহি পাই গ'লো সেই দাদাজনৰ ঘৰ আৰু প্ৰথমতে আপোনালোকক অকণমান দাদাজনক দেখুৱাই দিওঁ আমাৰ

ফিফটি কে চাবসক্ৰাইবাৰ্ছ আৰু অকণমান আৰু যিটো মই এটা চেলেঞ্জ দি থৈ গৈছিলো আপুনি কণ্টিনিউ মান্থ ভিডিঅ' বনাই ফুডিং লাইফটোয়ে তেখেতে চুজ কৰি ললে আৰু সেই ভিডিঅ' কণ্টিনিউ কৰি যোৱাৰ ফলত আজি তেখেতে কষ্ট কৰিছে যথেষ্ট কষ্ট কণ্টিনিউ কষ্ট কৰাৰ ফলত মানে এইটো কিন্তু হয় মানে যদি কষ্ট কৰে লাইফত কিন্তু ছাকচেছ আহে তেখেতে মানে লাইফ উদাহৰণ হয় আৰু তেখেতৰ কাৰণে যিহেতু মই এটা চেলেঞ্জ লৈ আহিছিলো আপোনাৰ কাৰণে এটা আছে আজি বহুত বহুত ধন্যবাদ যিহেতুকে কি চেলেঞ্জ আনিছিলে নাজানো আৰু ককাইদেৱে যেতিয়া আৰু কৈ দিওঁ আপোনালোকক যিহেতু মোৰ প্ৰথম চেনেল শুনোতে ককাইদেৱে যথেষ্ট উৎসাহ দিছিলে আৰু যথেষ্টখিনি সাহস দিছিল আৰু যিখিনি জনাম আছিলোঁ মই প্ৰত্যেকখিনি ককাইদেউৰ প্ৰায় শিকিছিলোঁ আৰু ককাইদেউক মানে যথেষ্টখিনি শিকালে যথেষ্টখিনি হেল্প কৰিলে আৰু বিশেষকে মই মাজত এটা ভিডিঅ' দিবলৈ এৰি দিছিলোঁ ককাইদেউ কেতিয়াবা গালিও শুনিছোঁ তাতো মোৰ ভাল লাগিলে আশীৰ্বাদ হয় সেইখিনি আৰু সিমানখিনি কওঁতে কওঁতে আজি যিখিনি মৰম আৰু আপোনালোকৰ পৰা আশীৰ্বাদ মানে মৰম পাইছো বহুত বহুত ধন্যবাদ আৰু প্ৰথমে পোনপ্ৰথমে ককাইটোক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতুকে ফাৰ্ষ্ট উৎসাহ দিয়া ব্যক্তিজনে হ'ল অভিজিত ককাইটো আৰু ভাল লাগিলে যিহেতুকে আমাৰ কাষৰে আৰু খু ভাল লাগিছে যিহেতুকে আৰু সকলোকে মানে ককাইদেউৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মৰম দিব আশীৰ্বাদ দিব কাৰণ যিহেতু আমাৰ কোনোবাজন ব্য়ক্তিয়ে যেতিয়া নেকি কিবা এটা কৰিবলৈ আগবাঢ়ে বহুসংখ্যক ব্য়ক্তি আছে মানে এৰ

আৰু তেখেতে আনবক্সিং কৰকে কি নাই মইতো একো নাজানো আৰু এইটো এতিয়া বৰ্তমান আনবক্সিং কৰিম আপোনালোকো চাই থাকক আৰু কি আছে কি নাই সকলোখিনি দেখাম এতিয়া ক'লক তেতিয়াহ'লে নহয় জানো এতিয়া কি বস্তু আনিছে সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম চাওক আজি আজি প্ৰথম আনবক্সিং কৰিছো দেই কেনেধৰণে কি কৰিম নাজানো আৰু এতিয়া কথাটো হ'ল দাদাই আনবক্সিং কৰিব গৈ আছে কিন্তু নাজানে যে ভিতৰত এটা ভয়ংকৰ জ্বলা জুলু চিপ্ছ আছে আৰু সেইটো আজি দাদাৰ কাৰণে এটা চেলেঞ্জ হৈ গ'ল আনবক্সিংটো কৰি চাওক তেতিয়াহে গম পাব কিনো হয় বোলকচোন আহক দাদাইনো দেখি পেলাই বস্তুটো কেনেকুৱা পাই চাওক আনবক্সিং কৰি আছে দেখুৱাইছোঁ আপোনালোকক চাওকচোন ভিতৰত কি আছে চাওঁ চাওঁ বস্তুটো

চবতকে জ্বলা পৃথিৱীৰ ভিতৰত আটাইকৈ জ্বলা যিটো চিপছ হয় সেইটো আৰু মই সেইটো তেখেতৰ কাৰণে চেলেঞ্জ হিচাপত লৈ আহিছিলো আৰু তেখেতে ভাল পাইছে বেয়া পাইছে নাজানো যদি বেয়া পাইছে ক্ষমা কৰিব আৰু

কিন্তু দেখাত একদম মানে চকলেটৰ নিচিনা বনাইছে চকলেট আহিছে এটো এটো চকলেট আহিছে কিন্তু আপুনি কোনমান ট্ৰাই কৰি চাব নেকি মইটো ট্ৰাই কৰিছো মানে এটো জলা বুলে জলাটো এটো থাকে নতুন ও ইয়াটো লিখা আছে কোনছেন এম সাউন্ড না একচুয়ালি অৰ্ডাৰ দিউনে নাছাল ইয়াতে লিখা আছে যে হটেজ চকলেট চেলেঞ্জ মানে এটো হট চকলেট মানে একদম জলো চিপছটো আগতে ধৰক চিপছৰ হিচাপত আহে কিন্তু এইটো নতুন তেখেতসকলৰ ভেৰিয়েণ্ট হয় এইটো চকলেট চেলেঞ্জ মানে এতিয়া এইটো চকলেট হিচাপত আহিছে দাদাক চেলেঞ্জটো দি দিছোঁ এতিয়া দাদাই খাব তেতিয়াহ'লে আৰম্ভ কৰি দিওঁ ন মানে আপোনালোকে আশীৰ্বাদ কৰিব যিহেতুকে মই জলো চিপছ মানে আজিলৈকে খাই পোৱা নাই জলকীয়াটো বহুত খাইছোঁ কিন্তু আজি ফাৰ্ষ্ট খাবলৈ গৈ আছোঁ প্ৰতিশ্ৰুতি লিখা হৈ যাম না জয় শ্ৰীৰাম একেচাতে দিম আৰু দেই দেখা যায় এতিয়া দাদাই খাবলৈ লৈছে আটাইতকৈ জ্বলা চকলেট লগত একো গোটাই লোৱা নাই মোৰতো ভয় লাগিছে যে এইটো দাদাই কোন বন্ধু অকলো ঘূৰি লাগিছা উম এতিয়া দাদাই খাই দিলে

আমিতো প্ৰথমতে চবে চকলেট বুলি ভাবিলোঁ ভাবিলোঁ হ'ল চাগে প্ৰেংক হৈ গৈছে কিন্তু এতিয়া তেখেত চাওঁ দাদা মুখখন কিমান লাগে কিবা লাগি গৈছে একদম সঁচা কৈছোঁ তামাম তামাম দিছে তামাম তো হ'ব গাখীৰ গাখীৰ অকণ আছিলে ন তো গাখীৰ অকণে

আচল্তে আমি মানে চকলেট যিহেতু মিঠা মিঠা বুলি ভাবিছিলো কিন্তু সচাকৈ এইটো বহুত জ্বলা আৰু এতিয়া তেখেতে মানে একদম পুৰা ঘামি গৈছে ঠিক আছে দিয়ক আৰু বন্ধুসকল যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব যিহেতু খালো আকৌ এনেধৰণে নতুনকৈ এটা নতুন ভিডিঅ' মানে যিহেতুকে এতিয়া পালো আজি চকলেট অনাগত দিনত চিপছটো যিহেতু আমাৰ এতিয়া কমপ্লিট হৈ গ'ল দাদাহঁতৰ ঘৰলৈ মই আহিলো প্ৰথম আহিয়ে যিটো চেলেঞ্জ দিলোঁ দাদা একচুৱেলি মোৰ নিজৰে বেয়া লাগিছে ইমান এটা জ্বলা চেলেঞ্জ লৈ আহিলোঁ কিন্তু মই ভাবিছিলোঁ চিপছটো আহিছে মই অৰ্ডাৰ দিওঁ নাচালো চকলেটটো আহিলে এইটো সঁচাকৈয়ে চিপছটোত মানে চিপ্ছটো কিমান জ্বলা হ'ব নাজানো কিন্তু এইটো মানে যিহেতু প্ৰথম খাইছে ভয়ংকৰ জ্বলা দাদা মানে এতিয়া কেনেকুৱা লাগি আছে মানে বহুত পিছত মানে পাঁচ মিনিট ছয় মিনিট মানৰ পিছত

মানে সৰু ল'ৰা ছোৱালী ডাঙৰ মানুহে জ্বলা খাই থাকে তেখেতসকলৰ কাৰণে আৰু এইটো এটা চেলেঞ্জ হিচাপে খাই দিলে মানে বহুত এটা বেয়া পৰিস্থিতি হ'ব পাৰে যিহেতু দাদাই কিমান জলকীয়া পাঁচটালৈকে বিছ জলকীয়া খোৱাৰ পিছতো দাদাৰ যিটো অৱস্থা হৈছিলে মোৰ নিজৰে ভয় লাগি গৈছিলে ঘৰত অকণমান গাখীৰ আছিলে বুলি মই মানে অলপ শান্তি কাৰণ মই বস্তু প্ৰিপেৰেশ্যন হৈ অহা নাছিলো মই ভাবিছিলো চেলেঞ্জটো একদম ইজি হৈ যাব কিন্তু দাদাই যিটো জ্বলা পালে সৰু ল'ৰা ছোৱালী যাতে কোনো ট্ৰাই নকৰে সেইটো আমাৰ দুইজনৰ ফালৰ পৰা এটা অনুৰোধ থাকে

দাদাৰ ভিডিঅ' মই গম পাওঁৱে বহুতখিনি দাদাৰ ভিডিঅ' চাই থাকে এতিয়া পুৰা ভাইৰেল হৈ গ'ল আচলতে সৰুৰ পৰাইতো আৰম্ভ হয় ডাঙৰ হৈগৈ এতিয়া ধৰক এটা ছাবস্ক্ৰাইবাৰ পৰা আজি ফিফটি টু থাউজেণ্ড ছাবাৰ হৈ গ'ল আহ গতিকে আশা কৰিছো আপোনালোকে এই চেলেঞ্জটো চাই ভাল পালে আজিলৈ আহিছো